এতিয়া কথা হল যে আজিৰ সাংবাদিকতাৰ ক্ষেত্ৰত যিবিলাক প্ৰশ্ন উত্থাপন হয়, যিবিলাক আমি অতিষ্ঠ হওঁ, যিবিলাক আমি বিতুষ্ট হওঁ, সকলোৰে মনত আমাৰ কিছুমান প্ৰশ্নৰ উদয় হয়। মই জানো ইয়াতো তেনেকুৱা বহুত ছাত্ৰ ছাত্ৰী থাকিব, বহুত মানুহ থাকিব, আপোনালোকে হয়তো ক'ব কোনোবাই আৰু কোনোবাই নক'বও পাৰে। যদি নকয় মই কৈ দিছোঁ, এই সাতটা টেলিভিশ্যন চেনেলৰ যিখিনি এতিয়া কৰ্মকাণ্ড, অসমৰ গৰিষ্ঠ সংখ্যক মানুহ মুঠেও সুখী নহয়। টেলিভিশ্যনৰ কাম কাজক লৈ অসমৰ গৰিষ্ঠ সংখ্যক মানুহ মুঠেও সুখী নহয়। মই নিজে এটা টেলিভিশ্যন চেনেলৰ মুখ্য সম্পাদক হিচাপে কৈছোঁ। কিন্তু তাৰ তুলনাত যদি চাই বাতৰি কাকতৰ যিটো ধাৰা, বাতৰি কাকতৰ যিটো অসমীয়া সমাজ জীৱনৰ ওপৰত আধিপত্য, সেইটো কিন্তু টেলিভিশ্যনতকৈ বহুত ওপৰত। বহুতে এনেকুৱা এটা পৰিৱেশ দিব বিচাৰে, আমাৰ আগত দাঙি ধৰিব বিচাৰে যে প্ৰিণ্ট মিডিয়াৰ ভৱিষ্যত অন্ধকাৰ নেকি, টেলিভিশ্যনৰ এই জয়যাত্ৰাত বা টেলিভিশ্যনে এতিয়া প্ৰিণ্ট মিডিয়াৰ সাংবাদিকতাক গিলি পেলাব নেকি। মই কওঁ সেইটো ভুল, কেতিয়াও গিলিব নোৱাৰে। কিয়? এতিয়াও বাতৰি কাকতে অসমৰ সমাজ জীৱনক যিধৰণেৰে চিন্তাৰ খোৰাক দি আহিছে, ৰাতিপুৱা এটা প্ৰবন্ধ পঢ়ি অসমৰ চিন্তাশীল মানুহে যিধৰণেৰে গভীৰ চিন্তাৰ এটা অলপ হ'লেও পুৱাৰ ভাগতেই উকমুকনি মগজটোত অনুভৱ কৰে, সেই মগজৰ উকমুকনিটো অসমৰ টেলিভিশ্যনে দিবলৈ এতিয়াও বহুত বাকী আছে। আৰু সেইটো কি হৈছে? সেইটো এইকাৰণেই হৈছে যে কিছুমান অযোগ্য, কিছুমান অপদাৰ্থ মানুহে অসমৰ টেলিভিশ্যনটোক, টেলিভিশ্যনৰ সাংবাদিকতাটোক শেষ কৰি পেলাইছে। অপ্ৰিয় সত্য কথা। আৰু মই ব্যক্তিগতভাৱে এটা খোলাকৈ কওঁ, মই সন্মান কৰিও কওঁ, এনেকুৱা কিছুমান মানুহ অসমৰ টেলিভিশ্যনৰ সাংবাদিকতাৰ বাটকটীয়া হ'ল, পথিকৃত হ'ল, যিবিলাক মানুহ অসমৰ সমাজ জীৱনৰ কাৰণে অত্যন্ত ক্ষতিকাৰকেই নহয়, বহু তেওঁলোক ৰাজনৈতিকভাৱে দালাল হোৱাৰো যোগ্য নাছিল। সেইবিলাক মানুহ খুব নিষ্ঠুৰ সত্য। আৰু এনেকুৱা কিছুমান মানুহে অসমীয়া টেলিভিশ্যনৰ সাংবাদিকতাৰ নৈতিকতাৰ শিক্ষা দিবলৈ আৰম্ভ কৰিলে, যাৰ নিজৰ ব্যক্তিগত জীৱনত নৈতিক চৰিত্ৰ বুলিবলৈ একোৱেই নাথাকে আৰু একোৱেই নাই, সেইবিলাক মানুহে যেতিয়া আনক নৈতিক শিক্ষা দিয়াৰ এটা চেষ্টা কৰিলে, কিয় অসমীয়া মানুহে গ্ৰহণ কৰিব, অসমৰ সমাজ জীৱনে গ্ৰহণ কৰিব? এইটো কথা ঠিক, তেওঁলোকৰ কিছু অৱদান মই অস্বীকাৰ নকৰোঁ। মই কাৰো নাম নকলোঁ, আপোনালোকে নিশ্চয় বুজি পাব। টেলিভিশ্যনৰ যিটো জাৰ্ণি, মই নিজে যিহেতু টেলিভিশ্যনৰ লগত জড়িত, মই নিজেও আৰম্ভণি টেলিভিশ্যন চেনেলটোৰ পৰা জড়িত হৈ এজন মানুহ, মই নিজে যিটো উপলব্ধি কৰোঁ, এটা যে ৰাজনৈতিক পাৰ্থক্যৰে অসমৰ টেলিভিশ্যনৰ সাংবাদিকতাটো আৰম্ভ হ'ল, কি প্ৰথম কি দ্বিতীয়, দুয়োটাই। সেইকাৰণে আমি অসমৰ টেলিভিশ্যন ইতিহাসৰ লগত জড়িত হোৱা মানুহখিনিয়ে অসমীয়া মানুহে বিচৰা ধৰণে এটা মুক্ত পৰিৱেশ হয়তো আমি দিব নোৱাৰিম, যাৰ কাৰণে আপোনাৰ মোৰ মাজত এতিয়া বহুখিনি প্ৰশ্ন উদয় হৈছে। আৰু এই যে মই ক'লো কিছুমান অযোগ্য মানুহে তাত স্থান পালে বা নেতৃত্ব দিলে, সেইকাৰণে এতিয়া আপুনি মই দিগ্ভ্ৰান্ত হৈছো, দিশহৰা হৈছো, খুব অসহায় বোধ কৰিছো। এনেকুৱা হয় কেতিয়াবা, উশাহ ল'বলৈ যেন কষ্ট হয়, এনেকুৱা হয়, মোৰ নিজৰে তেনেকুৱা হয়। কিন্তু মই কওঁ শুনক, বৃত্তটোৰ ভিতৰত সোমালেহে গম পোৱা যায় বৃত্তটোৰ পৰিধিৰ সেই কেঁকুৰা চেপাটোৰ কথা। কিন্তু বৃত্তটোৰ বাহিৰত থাকি আমি টুকৰ মাৰিবহে পাৰোঁ, কিন্তু ভিতৰটোত কি আছে আমি গম নাপাওঁ। মোৰ কথাটো এতিয়া তেনেকুৱা যে কোনে কি কৰিছে সেইটো পিছৰ কথা, মই ইয়াত যিসকল নতুনকৈ এটা চিন্তাৰে
উদ্বুদ্ধ হৈ পেলাই সাংবাদিকতাৰ সন্দৰ্ভত জানিবলৈ আহিছে, মই তেওঁলোকক কওঁ যে আন চাকৰিৰ লগত, আন ব্যৱসায়ৰ লগত, আন পেচাৰ লগত সাংবাদিকতাটো কিন্তু বহু ক্ষেত্ৰত পৃথক, একক, অনন্য। এই এই কথাটো যিসকলে বুজি পাই সাংবাদিকতা কৰিবলৈ আহে তেওঁলোকক মই স্বাগতম জনাম। কিন্তু যিসকলে এই তিনিওটা শব্দৰ মূল্য নুবুজাকৈ সাংবাদিকতা কৰিবলৈ আহে বা আহিব বিচাৰে তেওঁলোকক মই কম যে দূৰতে বিদূৰ হ'ব লাগে। মই কিয় কৈছো এতিয়া, লাহে লাহে এনেকুৱা এটা পৰিৱেশ হৈছে এতিয়া, আজিৰ বহু সাংবাদিক নামত সাংবাদিক, কিন্তু তেওঁলোক ডকাইত খোলাকৈ ক'বলৈ গ'লে। নিশা কোনোবাই পিষ্টল বা মাৰণাস্ত্ৰ লৈ পেলাই কৰা ডকাইত আৰু হাতত বুমটো লৈ আৰু কাঠখন জেপত লৈ কৰা ডকাইতৰ মাজত অলপ খালী পাৰ্থক্য আছে, কিন্তু তেওঁলোকো ডকাইতেই হৈছে এতিয়া। এই যে কাৰ্ডখন থাকে, বহু এতিয়া সাংবাদিকৰ কাৰণে সেইখন সাংবাদিকতাৰ কাজ নহয়, সেইখন হৈছে দ্বিতীয়খন তেওঁলোকৰ এটিএম, এটিএম কাৰ্ড। এই পৰিৱেশটো কিয় হৈছে আপোনালোকে এতিয়া সকলোৱে হাত চাপৰি মাৰিছে, কিয় মাৰিছে? মই কোৱা কথাটো তাৰমানে সঁচা, মই যিটো অনুভৱ কৰোঁ আপোনালোকেও সেইটো অনুভৱ কৰে, সেইকাৰণে আপোনালোকে সমৰ্থন কৰিছে। মই সেই কথাটোৰে মোৰ বুকুত এটা বেদনা আছে যে কিয় আমাৰ এই ক্ষেত্ৰখনলৈ অহা মানুহবিলাক তেনেকুৱা হৈ গ'ল। মই শৈশৱৰ যিখন মোৰ সমাজ, মোৰ কৈশোৰৰ যিখন সমাজ, তাৰ পৰৱৰ্তী সময়ৰ মই যিখন সমাজৰ সপোন দেখি এই ক্ষেত্ৰখনলৈ মই আহিছিলো, মই এতিয়া সেইটোতেই কষ্ট পাওঁ। মই আকৌ কৈছো আপোনালোকক, মই কোনো বৰেণ্য বিশিষ্ট সাংবাদিক নহয় বা বুদ্ধিজীৱী নহয়, কিন্তু মই সাংবাদিকতা কৰিম বুলি কিন্তু মই এই ক্ষেত্ৰখনলৈ আহিছিলো আৰু মোৰ এটা স্বপ্ন লৈ পেলাই আহিছিলো। মোৰ শৈশৱৰ যিখন সপোন আছিল এতিয়া মোৰ চুৰমাৰ হৈ গৈছে। ক'ৰবাত মোৰ এনেকুৱা লাগে মই যেন অভিমন্য, চক্ৰবেশত সোমাই মই যেন স্বপ্ত আহিছো, মই গম পাওঁ চবফালৰ পৰা মোক ঘেৰি ধৰিছে, কিন্তু মই অসহায়। আৰু কেতিয়াবা মোৰ এনেকুৱা লাগে নহয় শেষ পৰ্যন্ত যুঁজি যাবই লাগিব, ক'ৰবাত হয়তো এটা ফল আমি পাম। এই যে মই কথাটো কৈছো, মই কিয় কৈছো আপোনালোকক, পৃথিৱীত একো কাম এতিয়া যিসকলে কৰিব নোৱাৰো বুলি ভাবে, যাৰ ক'তো স্থান নাই বুলি ভাবে, তেওঁলোকে এতিয়া বহুতেই সাংবাদিকতা কৰিবলৈ আগবাঢ়ি আহে, সাংবাদিক হ'ব বিচাৰে। তেওঁলোকে ক'তো তেওঁলোক কেৰাণী হ'ব নোৱাৰে, ক'তো তেওঁলোক মহৰী হ'ব নোৱাৰে, ক'তো তেওঁলোক শিক্ষক হ'ব নোৱাৰে, ক'তো তেওঁলোক প্ৰফেচৰ হ'ব নোৱাৰে, কিন্তু তেওঁলোকে ভাবি লয় মই একো হ'ব নোৱাৰো কিন্তু মই সাংবাদিক হ'ব পাৰোঁ। কিমান এটা ট্ৰেজেডি, কিমান এটা দুৰ্ভাগ্যজনক কথা। মোৰ শৈশৱৰ যিখন সমাজ আছিল সাংবাদিকতাৰ, সেই সমাজখনত কোনবিলাক মানুহে সাংবাদিকতা কৰিছিল, যিবিলাক আমাৰ স্কুলৰ শিক্ষক, যাক দেখিলেই অলপ ভয় লাগে, যাক দেখিলেই শ্ৰদ্ধাত মূৰটো দুখ খাই যায়, মোটামুটিভাৱে আপোনালোকে কি পাইছিল মই নাজানো, মোৰ নিজৰ কথা কৈ আছো, মই সেই মানুহখিনিক সাংবাদিকতা কৰা দেখিছিলো মফচলীয় অঞ্চলবিলাকত। আৰু বৰেণ্য ব্যক্তিৰ ভিতৰত মই অকপতে কওঁ, মোৰ সপোনৰ মানুহজনেই আছিল হোমেন বৰগোহাঁই ছাৰ। তাৰ পৰৱৰ্তী সময়ত সেই একেই বাতৰি কাকতত এনেকুৱা মই মুখ্য সম্পাদক দেখিছো, টেলিভিশ্যনত মই এনেকুৱা মুখ্য সম্পাদক দেখিছো, যিবিলাক মানুহ মাটিৰ দালালো হ'ব নালাগিছিল। তেওঁলোকৰ চৰিত্ৰ, তেওঁলোকৰ চিন্তা, তেওঁলোকৰ কৰ্মৰাজি ইমানেই নিম্ন ৰুচিৰ সত্য, অপ্ৰিয় সত্য, সেইটোৱে অসমীয়া মানুহে হয়তো তেনেকে মৰ্মে মৰ্মে উপলব্ধি কৰে। কিয় হৈছে এইটো?
এইকাৰণেই হৈছে যে আমি সাংবাদিকতা কৰিব বিচৰা মানুহখিনি কোনোবা চন্দ্ৰগ্ৰহৰ পৰা কোনোবা মংগল গ্ৰহৰ পৰা ধুপুচকে পৰা এটা সুকীয়া প্ৰাণী নহয়, এইখন সমাজৰে তেওঁলোক মানুহ। আমাৰ সমাজ ব্যৱস্থাই যেতিয়া এটা বেলেগ দিশত গতি কৰিছে, স্বাভাৱিকতেই সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ অহা মানুহবিলাকো তাৰ পৰাই ওলাই আহিছে। আৰু যিটো এতিয়া ট্ৰেণ্ড, যিটো ধাৰা, সেইটোৱে হৈছে আটাইতকৈ কম কষ্ট কৰি কেনেকৈ বেছি টকা অৰ্জন কৰিব পাৰি আৰু কেনেকৈ সস্তীয়া পথেৰে গৈ আটাইতকৈ বেছি জনপ্ৰিয়তা অৰ্জন কৰিব পাৰি, এইটোৱেই হৈছে এতিয়াৰ সাংবাদিক কৰিবলৈ অহা, সাংবাদিকতা কৰিবলৈ অহা একাংশ মানুহৰ চিন্তা, যাৰ কাৰণে এই পৰিৱেশটোৰ সূচনা হৈছে। এই যে মই ক'লো আপোনালোকক কাৰ্ডখন, পেপাৰ বা চেনেলটোৰ কাৰ্ডখন বহুতৰ কাৰণে এতিয়া ATM কিয় হৈছে, সেইটো এইকাৰণেই হৈছে যে সকলোকে এতিয়া টকা লাগে। সকলোকে এতিয়া কেৱল পাৱাৰ লাগে। এই যে সাংবাদিকতাৰ কাৰ্ডখন পাইছে তেওঁ গুৰু গোসাঁই নামানে সেই অঞ্চলটোত, নিজকে স্বয়ম্ভূ এজন পুৰা স্বেচ্ছাচাৰী শাসকৰ দৰে তেওঁ গণ্য কৰে যে মোৰ মতে হ'ব সকলো, মই যি বিচাৰোঁ তাকে কৰিব পাৰোঁ, কাৰোবাক মই ভাল পাইছোঁ ওপৰলৈ উঠাই দিছোঁ, কাৰোবাক মই বেয়া পাইছোঁ ধ্বংস কৰি দিছোঁ, মোৰ ব্যক্তি স্বাৰ্থ আগত ৰাজহুৱা স্বাৰ্থ পিছত, সামাজিক দায়িত্ববোধ গৌণ, মোৰ ব্যক্তিগত স্বাৰ্থ মুখ্য, এই মানসিকতাৰে একাংশ এতিয়া সাংবাদিকতা কৰিছে। মোৰ অনুৰোধ সেইটোৱেই যে যদি কোনোবাই সঁচাকে সাংবাদিকতা বৃত্তিটোৰ লগত জড়িত হ'ব বিচাৰিছে, মই আকৌ কৈছোঁ আগতে সেৱা আছিল, তাৰপিছত নিচা হৈছিল বহুতৰ বাবে, আৰু এতিয়া সেৱাও নাই নিচাও নাই, সকলোৰে বাবে এতিয়া পেচা হৈ গৈছে যিহেতু, আৰু সেয়া পৰিৱেশে বাধ্য কৰাইছে। গতিকে এই সময়খিনিত পেচা হৈ যোৱাৰ পিছতো প্ৰথমতেই সাংবাদিকতা কৰিবলৈ অহা মানুহখিনিয়ে এই কথাটো বুজি পাব লাগিব যে আন পেচাতকৈ সাংবাদিকতা কিছু বেলেগ, পৃথক, একক, অনন্য, ভাবিব পাৰিব লাগিবই। যদি সেইখিনি ভাবি বা নভৱাকৈ কোনোবা আহে, সেইটোৱে সমাজৰ ক্ষতি কৰে এতিয়া যিটো হৈ আছে। মোৰ ইয়াত যিসকল ভৱিষ্যতলৈ সাংবাদিকতাৰ প্ৰতি আগ্ৰহী তেওঁলোকৰ প্ৰতি মোৰ অনুৰোধ, মই নিজে কিমানখিনি কি কৰিব পাৰিছোঁ সেয়া সময়ে ঠিক কৰিব, তাৰ উত্তৰ মই নিদিওঁ, সময়লৈ মই এৰিম। যিহেতু মই ইয়ালৈ আহিছোঁ, মই এটা কথা কিন্তু ক'ম, মই নিজে এনেকৈ ভাবোঁ যে মই যদি নিজে ভাল হৈ থাকিব বিচাৰোঁ, ভগৱানক বাদ দি পৃথিৱীত এনেকুৱা কোনো শক্তি নাই মোক বেয়া কৰি দিব। ইয়াত থকা প্ৰত্যেকজন মানুহেই যদি ভাবে যে মই নিজে ভাল হৈ থাকিম, মই কেতিয়াও বেয়া কাম নকৰোঁ, মই বেয়া ৰাস্তাত নাযাওঁ, মই বেয়া কথা নুশুনো, বেয়া কাম নকৰোঁ, তেওঁ যদি ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰে, তেওঁক কোনে বেয়া কৰিব পাৰে? আমি নিজে বেয়া হওঁ, আমি ভাল কি আমি বেয়া কি আমি জানো, কিন্তু প্ৰত্যেকেই জানো, আমি বেয়াটো আমি জানি বুজি কৰোঁ, প্ৰত্যেকে ঘৰখনৰ পৰা, অঞ্চলটোৰ পৰা, একেবাৰে আপুনি মুখ্যমন্ত্ৰী বা দেশৰ প্ৰধানমন্ত্ৰীলৈকে যদি চাই, বিজ্ঞানীজনলৈকে যদি আপুনি চাই, দেখিব যে জানি বুজি বেয়া কামটো কৰে মানুহ। আমি যদি বেয়া কামটো নকৰোঁ বুলি ভাবোঁ, এই সাংবাদিকতাৰ লগত জড়িত মই বাকী আনসকলৰ কথা মই বাদ দিছোঁ, যে মই টকা নাখাওঁ, মই ভ্ৰষ্টাচাৰ নকৰোঁ, মই নাৰী কেলেংকাৰী নকৰোঁ, মই অসৎ চৰিত্ৰৰ মানুহ নহওঁ, এনেকে যদি ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰি মই আগবাঢ়িব বিচাৰোঁ, মোক কোনে বেয়া কৰিব পাৰে? কোনো মই আকৌ কৈছোঁ, মই ভগৱানক বাদ দি সেই কথাটো কৈছোঁ, পৃথিৱীত এনেকুৱা এটা কিবা শক্তি আছে নেকি আপোনাক বেয়া কৰিব? নকৰে, নোৱাৰে কৰিব। মই সেই চিন্তাটোৰে মই নিজে আগবাঢ়িব বিচাৰোঁ, আৰু সেইখিনি কৰিবলৈ যাওঁতেনে মানুহক কেইটামান গুণ লাগে, সেই গুণকেইটা আয়ত্ত কৰিব পাৰিলে এজন সাংবাদিক সফল হয়।
মই সেই দিশেৰে খোজ কাঢ়িবলৈ চেষ্টা কৰিছিলো, কিমান মই সফল হ'ম মই নাজানো। এই চক্ৰব্যূহটোত সোমাই মই কিমান দেৰি যুঁজিম বা পাৰিম মই নিজেও নাজানো, তথাপি মই যুঁজিবলৈ চেষ্টা কৰিছোঁ। কি কৰিব বিচাৰোঁ সেইটোকে মই কৈ শেষ কৰিম। সাংবাদিক যিহেতু হৈছো, দন্তখৰে আৰম্ভ হোৱা এটা শব্দ, আৰু সেই সাংবাদিকতাটোক মই যিহেতু কৈছো যে মই সফল সাংবাদিক এজন হ'ব বিচাৰোঁ, সেই সফল সাংবাদিক হ'বলৈ যাওঁতেনে কোনে কোচ কি কৰে নাজানো, মই নিজেই কেইটামান কথা নিজৰ মনৰ মাজত লৈ আগবাঢ়িছোঁ। প্ৰথম কথাটো হৈছে যে মই এটা সপোনৰ পিছত দৌৰি আছো। সফল সাংবাদিক হ'বলৈ আন এটা সৰে দৰকাৰ, সেইটো হৈছে এটা সপোন। সেই সপোনটো পূৰাবৰ কাৰণে সাংবাদিকজনে আন এটা হয়তো হক লগত লৈ ল'ব লাগে, সেইটোৱে হৈছে সততা, অনবৰতা। অনবৰতে তেওঁ সৎ হৈ যদি থাকিব পাৰে তেতিয়াহ'লে তেওঁ হয়তো সফলতা পায়, সফল সাংবাদিক হ'ব পাৰে। সেই সততা তেওঁক ধৰি ৰাখিবৰ কাৰণেই হয়তো প্ৰয়োজন হয় আন এটা হৰ, সেইটোৱে হৈছে সংকল্প। মই কৰিমেই, মই পাৰিমেই, মই কেতিয়াও বেয়া কাম নকৰোঁ, মই সদায় ভাল কামেই, ভীষ্মৰ দৰে প্ৰতিজ্ঞা বুকুৰ মাজত। সেই সংকল্পক আগুৱাই নিবৰ কাৰণে আন এটা সৰে প্ৰয়োজন হয়, সেইটোৱে হৈছে সাহস। 10 খোজ আগুৱাই 20 খোজ যদি পিছুৱাই যাওঁ কেতিয়াও আমি জীৱনত সফল হ'ব নোৱাৰোঁ। প্ৰত্যাহ্বান আহিব, ঘাত প্ৰতিঘাত আহিব, কিন্তু ভাবিম যে সেইবিলাক গৌণ, মোৰ সন্মুখত থকা বস্তুহে মুখ্য, মই আগুৱাই যাম, সেইটোৱে সাহস। এই সাহসেৰে যেতিয়া আমি আগুৱাই যাম আমাক কোনখিনি মানুহৰ দৰকাৰ হয় সময়ৰ বাবে, ভাল মানুহ অৰ্থাৎ সান্নিধ্য। আপুনি যদি দুষ্ট আৰু দগবাজৰ লগত থাকি ভাল কাম এটা কৰিব বিচাৰিছে অসুবিধা, নোৱাৰে আপুনি, গতিকে আপুনি ভালৰ লগত থাকিহে সেই কামখিনি কৰিব পাৰিব। আপোনাক এটা সান্নিধ্যৰ প্ৰয়োজন হ'ব, ভালৰ সান্নিধ্য আপুনি ল'ব পাৰিবই লাগিব। এনেকে এই ভাল সাংবাদিক হ'বলৈ হ'লে আন কেইটামান সৰু প্ৰয়োজন হয়, সেই সকেইটাকে বুকুত লৈ যদি আমি আগুৱাব পাৰোঁ তেতিয়াহ'লে এজন সফল সাংবাদিক হয়। বৰ্তমানৰ অসমৰ সমাজ জীৱনত খুব কষ্টকৰ পৰিৱেশ হৈছে সেইটোৱেই। আমি এতিয়া ভাল হৈ থাকিব বিচৰা নাই, আমি ভাল হৈ থাকিব পৰা নাই, ভাল হৈ থাকিবলৈ আমাক দিয়া নাই, তেনেকুৱা এটা পৰিৱেশ হৈছে। মই দৃঢ়তাৰে বিশ্বাস কৰোঁ এটা সময় আছিল অসমৰ মফচলী অঞ্চলবিলাকত, কি নগৰ কি চহৰ বা গ্ৰামাঞ্চলৰ বিভিন্ন প্ৰান্ত, আটাইতকৈ সন্মানীয় ব্যক্তিবিলাক আছিল ৰাজনীতিবিদবিলাক, মন্ত্ৰী বিধায়ক তেওঁলোক, কাৰণ সমাজৰ আটাইতকৈ যাৰ ওপৰত আস্থা আৰু বিশ্বাস আছে সেই মানুহখিনিয়ে সেই সম্ভাৱনাপূৰ্ণ মানুহজনক আগুৱাই দিছিল, ছাৰ এইবাৰ আপুনি ইলেকশ্যন খেলক, সমষ্টিটোৰ দায়িত্ব এটা আপুনি লওক। মানুহজনৰ ইচ্ছা নথকাৰ পিছতো জোৰ জবৰদস্তি মানুহজনক MLA উঠোৱা হৈছিল, অৰ্থাৎ মানুহে তেওঁৰ ওপৰত এটা আস্থা ৰাখিছিল, বিশ্বাস ৰাখিছিল যে ছাৰে আমাৰ সমস্যাখিনি সমাধান কৰিব পাৰিব। তেখেতৰ ব্যক্তিত্ব, তেখেতৰ চৰিত্ৰ সামগ্ৰিকভাৱে গোটেই সমষ্টিটোৱে বিশ্বাসত লৈছিল যে ছাৰৰ ওপৰত এটা আস্থা আছে। লাহে লাহে সেই দিনবিলাক সলনি হ'বলৈ ধৰিলে, নিজে নিজে কেতিয়াও ৰাজনীতি কৰিব নিবিচৰা সেই পৰিৱেশটো নোহোৱা হৈ গ'ল। নিবিচৰা স্বত্বেও তেওঁ মন্ত্ৰী হৈছিল, নিবিচৰা স্বত্বেও তেওঁ বিধায়ক হৈছিল, মানুহে তেওঁক আগুৱাই দিছিল, পৰৱৰ্তী সময়ত মানুহে আগুৱাই দিবলগীয়া নহ'ল, দিন সলনি হৈ গ'ল, কি হ'ল, নিজে নিজে আগবাঢ়ি আহিল। বেলেগে বিচাৰক নিবিচাৰক, মানুহ নিজে মন্ত্ৰী হ'ব বিচৰা হ'ল, নিজে সমাজ সেৱক হ'ল, নিজে বিধায়ক হ'ব বিচৰা হ'ল, অৰ্থাৎ পৰিৱৰ্তন হৈ গ'ল সমাজটো। সেই সন্মানীয় ব্যক্তিজন এটা সময়ত এনেকুৱা হ'লগৈ আটাইতকৈ ঘৃণনীয় ব্যক্তি হৈছিল। কাৰোবাক যদি মানুহে বেয়া পোৱা হ'ল, ৰাজনীতি কৰা মানুহবিলাককে আটাইতকৈ বেয়া পোৱা হ'ল, এনেকুৱা হ'ল যে ৰাজনীতি কৰা মানে দুষ্ট আৰু দগাবাজ, বেয়া মানুহ, এনেকুৱা হ'ল। সেই মুহূৰ্তটো একাংশ মানুহে বিশ্বাস আৰু আস্থা পোষণ কৰি আছিল একাংশ মানুহৰ ওপৰত, কাৰ ওপৰত,
সাহিত্যিক আৰু সাংবাদিকৰ ওপৰত। সাংবাদিক আৰু সাহিত্যিক এই শ্ৰেণীটোৰ ওপৰত তাৰ পিছতো মানুহে এটা আস্থা আৰু বিশ্বাস পোষণ কৰি আছিল। দুৰ্ভাগ্যজনকভাৱে এতিয়া সেই ৰাজনৈতিক নেতাসকলৰ গাত যিটো চেকা লাগিল, অসমৰ সমাজ জীৱনৰ মানুহে যিধৰণে চাবলৈ আৰম্ভ কৰিলে, এতিয়া একেই দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিছে সাংবাদিক আৰু বহু সাহিত্যিককো। অসমৰ জাতীয় জীৱনৰ কাৰণে আটাইতকৈ দুৰ্ভাগ্যজনক খবৰ বা ছবি এইটো। মই কিয় কৈছো, এই যে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কোৱা হয় সাংবাদিকক, সংবাদ পত্ৰ, যদি চতুৰ্থ স্তম্ভই হয় সঁচাকে, যদি তাক ঘূণে ধৰে, তেতিয়াহ'লে সেই খুঁটাটো যদি থৰক পৰক হয়, তেতিয়াহ'লে ভাৰতীয় গণতন্ত্ৰ ক'ত মজবুত হ'ব? আজি কাৰ্যপালিকালৈকে চাওক, আজি ন্যায়পালিকালৈকে চাওক, সকলোতে আমি হতাশাৰ এখন ছবি দেখিবলৈ পাওঁ। আজি দেশৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আমাৰ ৰঞ্জন গগৈ হ'বনে নহয়, আজিৰ দিনত সকলোৰে মনত প্ৰশ্নৰ উদয় হৈ আছে। মুখ্য ন্যায়াধীশৰ লগত বাকী ন্যায়াধীশৰ যিখন যুঁজ ভাৰতীয় ইতিহাসত প্ৰথমবাৰৰ কাৰণে অসমৰ ভাৰতৰ মানুহে দেখিবলৈ পাইছে, অৰ্থাৎ এই গুণবিলাক এতিয়া সকলোতে ধৰিছে। আমি যদি জানি বুজি সেই গুণবিলাক আমি ঠিক কৰিব নোৱাৰোঁ, তেনেহ'লে আমাৰ ভাৰতৰ সভ্যতা, আমাৰ ভাৰতৰ সংস্কৃতি, অসমৰ সমাজ, অসমৰ সংস্কৃতি সকলোৰে প্ৰতি এটা ভাবুকি অহাটো তেনে স্বাভাৱিক। এই যে চতুৰ্থ স্তম্ভৰ লগত জড়িত হোৱা মানুহখিনি, তেওঁলোকে যদি নিজে এইটো ঠিক নকৰে, বেলেগে একো কৰিব নোৱাৰে। এতিয়া ৰাজনীতিবিদক যিধৰণে সন্দেহৰ দৃষ্টিৰে চায়, সাংবাদিককো তেনেকৈ চায়, আৰু আস্থা আৰু বিশ্বাসটো লাহে লাহে কমাই আনিছে মানুহে। মোৰ এনেকুৱা লাগে, এটা সময়ত যিকোনো কমেণ্ট দিয়াটো বাদেই দিয়ক, ক'ৰবাত সাংবাদিকক গণত ওলাই দিব মানুহে, খুব পিটিব, এনেকুৱা এটা পৰ্যায়লৈ গৈ আছে বহু সাংবাদিক। তাৰ কাৰণে বহুত কাৰকো আছে, এইবিলাক কথা মই এতিয়া ইয়াত ইমান বখানিবলৈ নাযাওঁ। মই এইটোহে ক'ব বিচাৰোঁ যে নিজে ঠিক হৈ থাকি যদি আগুৱাই, তেতিয়াহ'লে ভাল। অকল পইচা ঘটিম বুলি আৰু অকল জনপ্ৰিয়তা পাম বুলি যদি সাংবাদিকতা কৰিবলৈ কোনোবাই আগ্ৰহ প্ৰকাশ কৰিছে বা স্বপ্ন দেখিছে, সেইটো ত্যাগ কৰিব লাগে। পইচা যদি ঘটাৰেই অকল ইচ্ছা, তেনেহ'লে বেলেগ কামত জড়িত হওক, এই পবিত্ৰ কামটোক কলুষিত নকৰিব। যদি জনপ্ৰিয় হোৱাৰ ইমানেই বাসনা আছে, জনপ্ৰিয় হোৱাৰ আৰু বহুত ৰাস্তা আছে, সেই ৰাস্তাবিলাক লওক। কিয় এই পবিত্ৰ কামটো কলুষিত কৰা হৈছে? একাংশ মুষ্টিমেয় মানুহে কলুষিত কৰিছে, কিন্তু গোটেই ব্যৱস্থাটোৰ প্ৰতি প্ৰশ্নবোধক চিহ্নৰ উদয় হৈছে। কাৰোবাৰ কাৰোবাৰ কাৰণে এই কামটো হৈছে অত্যন্ত দুৰ্ভাগ্যজনক আৰু হতাশজনক। ৰাজনীতিবিদক যিধৰণে চাইছে, সাংবাদিকসকলক তেনেকৈ নাচাওক মই মনে প্ৰাণে বিচাৰোঁ। আমি কিবা এটা ভাল হৈ থাকিলে সমাজখন ভাল হয়, জাতিটো ভাল হয়, ৰাজ্যখন ভাল হয়। শেষত মই এইটোৱে কওঁ, প্ৰত্যেক ক্ষেত্ৰতে এজন গুৰু লাগে মানুহক আগুৱাই যাবৰ কাৰণে। যেনেকৈ শৈক্ষিক ক্ষেত্ৰত আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি থাকোঁতেনে এজন গুৰুৰ দৰকাৰ, মানুহে কৰ্মক্ষেত্ৰতো যেতিয়া কামত নিজকে জড়িত কৰে, তেতিয়াও কিন্তু এজন আদৰ্শ ব্যক্তি লাগে সন্মুখত। আমাৰ মানুহৰ সেইটো নাথাকে কাৰণেই আমি বহুত অবাধে যাওঁ। শেষ বুলি ভাবি লওঁ, পাই গ'লো বুলি ভাবি লওঁ সকলো, যিটো কথা হ'ল, কিয় কৈছো মই, শংকৰদেৱক আজীৱন গুৰু হিচাপে মনাৰ কাৰণেই মাধৱদেৱ মাধৱদেৱ হৈ থাকিল। আৰু মাধৱদেৱক যদি শংকৰদেৱে নাপালেহেঁতেন, তেনেহ'লে শংকৰদেৱৰ নিচিনা গুৰু গুৰুত্ব নাথাকিলহেঁতেন। অৰ্থাৎ গুৰু আৰু শিষ্যৰ সম্পৰ্কটো তেনেকুৱাই। দ্ৰোণাচাৰ্যই যদি অৰ্জুনক
শিষ্য হিচাপে নাপালেহেঁতেন, আৰু অৰ্জুনো যদি দ্ৰোণাচাৰ্যৰ নিচিনা ব্যক্তিক গুৰু হিচাপে নাপালেহেঁতেন, অৰ্জুন অৰ্জুন নহ'লহেঁতেন, দ্ৰোণাচাৰ্যও দ্ৰোণাচাৰ্য হৈ নাথাকিলহেঁতেন। ৰামকৃষ্ণ পৰমহংসদেৱক যদি নৰেন্দ্ৰ নাথ দত্তই লগ নাপালহেঁতেন, তেনেহ'লে আপুনি মই স্বামী বিবেকানন্দক নাপালোহেঁতেন। আৰু স্বামী বিবেকানন্দক নেদেখা হ'লে ৰামকৃষ্ণ পৰমহংসৰ কিছুমান গুণ আপুনি মই নেদেখিলোহেঁতেন। গুষ্টেভ ফ্লোবাৰক যদি গুৰু হিচাপে মোপাচাই নাপালেহেঁতেন, তেনেহ'লে হয়তো মোপাচা বিশ্ব সাহিত্যৰ সেই বৰেণ্য ব্যক্তিজন নহ'লহেঁতেন। আৰু মোপাচাক নোপোৱা হ'লেও গুষ্টেভ ফ্লোবাৰৰ যিটো ব্যক্তিত্বৰ যিটো দক্ষতা আপুনি মই পৰৱৰ্তী সময়ত দেখোঁ পঢ়োঁ, সেইখিনি নাপালোহেঁতেন। জ্যোতিপ্ৰসাদ আৰু বিষ্ণুভাগ যদি ভূপেন হাজৰিকাই নাপালেহেঁতেন, তেতিয়াহ'লে হয়তো ভূপেন হাজৰিকাৰ জীৱনৰ গতি বেলেগ হ'লহেঁতেন বা হৈ গ'ল হয় আপুনি মই গম নোপোৱাকৈ। এনেকৈ কিছুমান গুৰু লাগে মানুহৰ জীৱনত আৰু কিছুমান শিষ্য লাগে। কোনোবাই ওচৰৰ পৰা পায়, কোনোবাই ওচৰৰ পৰা নাপায়। নোপোৱাৰ সকলৰ ভিতৰত যদি এজনৰ নামেই লওঁ, যথেষ্ট একলব্য। দ্ৰোণাচাৰ্যই অন্যায় কৰাৰ পিছতো একলব্যৰ কাৰণে গুৰুৰ আসনত দ্ৰোণাচাৰ্যৰ যিটো ভাৱমূৰ্তি সেইটো থকাৰ কাৰণে চাগে একলব্য আজিও একক, আজিও অনন্য, আজিও পৃথক। আমি যিসকল সাংবাদিকতা কৰিবলৈ আগ্ৰহী, সন্মুখত এজন গুৰু থাকিব লাগে। কাৰ পথেৰে আমি অগ্ৰসৰ হ'ম, কাক সন্মুখত লৈ আমি আগবাঢ়িম। সৰু কথা, সাধাৰণ কথা, কিন্তু মই ভাবোঁ তাৰ ভিতৰত এখন মহাভাৰত লুকাই থাকে আৰু কিছুমান মানুহক আগুৱাই যোৱাত সহায়ক কৰে চিন্তাই। সেইকাৰণে মই কথাটো কৈছোঁ। মোৰ স্বপ্নৰ মানুহজন হোমেন বৰগোহাঁই, তেখেতক অনুসৰণ কৰি মই সাংবাদিকতা কৰিবলৈ আহিছোঁ আৰু সাংবাদিকতা কৰি মই আগবাঢ়িব বিচাৰিছোঁ। এই যে ছাৰে কৈছিল আৰম্ভণিতে, পঢ়া শুনা বেয়া হ'লেও এতিয়া সাংবাদিকতা কৰিবলৈ আহে। যদি ভাল সাংবাদিক কোনোবা হ'ব বিচাৰে, অধ্যয়ন লাগিবই। পঢ়া শুনা নকৰাকৈ কোনো কেতিয়াও ভাল সাংবাদিক হ'ব নোৱাৰে। সাংবাদিকতা কৰিবলৈ যিখিনি গুণ লাগে, কি প্ৰিণ্ট, কি ইলেক্ট্ৰনিক মিডিয়া, সেইখিনি অধ্যয়ন কৰা মানুহখিনি নিজেই গম পায় কি কি গুণ দৰকাৰ আছে। আৰু পৰৱৰ্তী সময়ত হয়তো ৰাহুলে সেই কথাখিনি ক'ব। ইয়াত যিসকল উপস্থিত থাকি এটা উৎসুকতা মন লৈ কিবা এটা জানিবলৈ বা কিবা এটা শুনিবলৈ আগ্ৰহ প্ৰকাশ কৰি এনেদৰে গোট খালে, সকলোকে মই ধন্যবাদ জনাইছোঁ। মই আকৌ কৈছোঁ, মই কোনো এটা তত্ত্বগধুৰ ভাষণ দিবৰ কাৰণে অহা নাই, যিহেতু এটা কৰ্মশালা। কিবা কিবি কথা সুধিব কোনোবাই, মই উত্তৰ দিম পাৰ্যমানে। শেষত মই এইটোৱে কৈছোঁ, সকলোৰে জীৱন সফল হওক, আৰু যদি কোনোবা ভৱিষ্যতলৈ সাংবাদিক হয়, তেনেহ'লে এজন ভাল সাংবাদিক হওক, সফল সাংবাদিক হওক। ভাল সাংবাদিক হৈ সকলোৱে হওক, মানুহজনক দেখি ভাল লাগে, অমুকক দেখিলে ভক্তি উপজায়। কোনেও নকওক এইটো এটা ভ্ৰষ্টাচাৰী, এইটো এটা ভণ্ডামী। ভাল মানুহ হওক, ভাল সাংবাদিক হওক, ভ্ৰষ্টাচাৰী বা ভণ্ডামী নহওক, নকৰক, সেই আশাৰে মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ।